নাই অসমত আপোনাৰ কয়লা সিন্ডিকেট সুপারি সিন্ডিকেট পানৰ সিন্ডিকেট এবিলাকটো চলি আছে নতুন কো এটা নতুন সিন্ডিকেট এটা আৰম্ভ হৈছে এটো হল কোভিড সিন্ডিকেট এই কোভিডৰ কোভিড 19 বেমাৰটো এটো কিছুমানৰ কাৰণে অভিযাব হৈছে কিছুমানৰ কাৰণে এটা ব্যাপার হৈছে যেনেকে আপোনাৰ স্বাস্থ্যকর্মী স্বাস্থ্যমন্ত্রী এইখিনি কাৰণে এটো এটা কষ্ট কোভিডটো এটা কষ্ট আৰু ধানুকা তাৰপিছত আপোনাৰ ৰাজীৱ বৰা এনএইচএমৰ কিছুমান কর্মী বিষয়া কর্মচারী তেওঁলোকৰ কাৰণে এইটো এটা ব্যাপার এটা উৎসব হৈছে আমি এই কথাটোৱে কৈছো মুখ্যমন্ত্রী ডাঙৰীয়াক আমি এই দ্বিতীয়খন চিঠি লিখিলোঁ প্ৰথমখনৰ একো আমি উত্তৰ নাপালো দ্বিতীয়খন চিঠিটো আমি এইখিনি কথা লিখিছো যে কোভিডৰ নামত এটা ব্যাপার চলি আছে আজি আপোনাৰ কেইজনমান মানুহৰ নাম আমি লওঁ আপোনাৰ এজন হল ধনুকা জি আর ডি এখন ফার্ম আছে বেলেগ বেলেগ ফার্ম আছে জি আর ডিৰ জি টু হল ঘনশ্যাম আর টু আমি নকওঁ এতিয়া ডি টু কব বিচৰা নাই এইবিলাক হল আপোনাৰ ব্যাপারৰ মানে কিছুমান নমুনা যে এইবিলাক মানুহে ব্যাপার কৰি আছে জি আর ডি ধনুকা এজন হল কিকি আপোনাৰ টেন্থ হাউচ আৰু খাদ্যৰ মাফিয়া কিকি এজন হল আপোনাৰ ৰাজীৱ বৰা ৰাজীৱ বৰাৰ কাহিনী যদি কওঁ মানে আপুনি মোক এঘণ্টা সময় দিব লাগিব এঘণ্টা সময় দিব লাগিব এই ৰাজীৱ বৰা কোন ৰাজীৱ বৰা জানেনে যিজন ৰাজীৱ বৰাই প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ লগত লগ লাগি আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ এখন সেৱা কৰি থকা ফটো এখন লগাইছিলে য'ত প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে ৰাজমুকুট পিন্ধি বহি আছে আৰু আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে সেৱা কৰি আছে এনেকুৱা এখন ফটো তেখেতে গুৱাহাটীৰ অসমৰ বহুত জেগাত লগাইছিলে আৰু সেই মানুহজনে প্ৰায় 100 কোটিতকৈ বেছি টকা ডি আই পি আৰ স্কেমত স্কেম কৰিছিলে য'ত তেতিয়া ডাইৰেক্টৰ জেলত গ'ল এখেতে সুপ্ৰিম কোৰ্টত বেল ল'লে প্ৰায় 80 লাখ টকা খৰচ কৰিলে অসম চৰকাৰৰ উকিল গৈ নাপালে যাৰ কাৰণে বেল পালে আৰু সেই ৰাজীৱ বৰাই মাতং সিঙৰ চুটকেছ ধৰা কোন মাতং সিং যোনে সাৰদা কেলেংকাৰীৰ লগত জড়িত হৈ আছিল সেই ৰাজীৱ বৰা আজি কোভিডত উঠি ৰজা বহি ৰজা আজি আমি আপোনালোকৰ জৰিয়তে মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাব বিচাৰোঁ ৰাতি 9টা বজাৰ পিছৰ কল ৰেকৰ্ডখিনি ৰাজীৱ বৰাৰ চাওক তাতে কি পাব মুখ্যমন্ত্ৰীয়ে মোক কি কৰিব স্বাস্থ্যমন্ত্ৰীৰ হাতখন মোৰ মূৰৰ ওপৰত আছে এনেকুৱা ধৰণৰ কথা কৈ আছে আজি সেই ৰাজীৱ বৰাই আজি আপোনাৰ উঠি ৰজা বহি ৰজা কোভিডত তাৰপিছত আমি যদি কওঁ ৰাজেন্দ্ৰ দেউৰা তাৰপিছত আমি নাম লওঁ মোহিত যাদৱীয়া ৰাহুল জৈন তাৰপিছত আপোনাৰ মহেন্দ্ৰ বৰ্মা এজন বিতৰ্কিত এ চি এছ বিষয়া যিজন বিষয়া ৰঞ্জন গগৈ ৰোষত পৰি ছাছপেণ্ড হৈছিলে সেই বিষয়া আৰু তেওঁৰ পত্নী কিকিৰ লগত মিলি একেলগে বেপাৰ কৰি আছে চ' এইবিলাক হ'ল এটা এটা চিণ্ডিকেট নতুনকৈ গঢ় লৈছে চিণ্ডিকেট যি মানুহৰ ঔষধক লৈ খেলিছে চেনিটাইজাৰক লৈ খেলিছে মাস্কক লৈ খেলিছে আজি 71 কোটি টকাৰ এটা টেণ্ডাৰ যিটো টেণ্ডাৰত এপল' ইণ্টাৰনেশ্যনেল মাফতলাল 295টা কোম্পানীয়ে টেণ্ডাৰ মাৰিছিলে সেই টেণ্ডাৰ আপলোডে নহ'ল কিন্তু পালে কোনে মন্ত্ৰীৰ ঘনিষ্ঠই পালে কিয় পালে তাতে আহিব এই জি আৰ ডি ঘনশ্যাম আৰ টু কি মই নকওঁ ডি টু কি নকওঁ এইবিলাকৰ কাৰণে কামবিলাক পাইছে টেণ্ডাৰটো আপোনাৰ N95 মাস্ক চেনিটাইজাৰ এনেকুৱা 71 কোটি টকা এইটো এটা সৰু উদাহৰণ এনেকুৱা উদাহৰণ বহুত আছে তাৰমানে বহুত আছে যে যিজন মানুহে মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ সেৱা লৈ থকা ফটো লগাইছিলে সেই মানুহজনে আজি কোভিডত এইজন মুখ্যমন্ত্ৰী চৰকাৰত তেওঁ আজি উঠি ৰজা বহি ৰজা তেওঁৰ চিণ্ডিকেটটো একে ইয়াতে আছে চিণ্ডিকেট চাপ্লায়াৰ কোটি কোটি টকা চাপ্লাই দিছে আৰু তাতকৈ ডাঙৰ কথাটো হ'ল যে এইবিলাকৰ চাপ্লাই কাৰণটো কি যে এইবিলাকৰ মন্ত্ৰীৰ হাত আছে আজি 50,000 পি পি কিট অনা হৈছে ঠিকাদাৰ কেইটাৰ নামকেইটা আপোনালোকক আমি জনাই আছো কোনে কাৰ কাৰ পইচাৰে আনিছে সেই 50,000 পি পি কিট ক'ত আছে এতিয়া আমাক সেইটো লাগে ক'ত আছে গড়ৰ সৰ্গ যেনেকৈ বিচাৰি নাপায় পি পি কিটখিনিও আমি বিচাৰি নাপাম নেকি সেই পি পি কিটখিনি যিকেইজন ঠিকাদাৰৰ পইচাৰে আনিছিলে সেই ঠিকাদাৰকেইজনৰ নামকেইটা আমি কৈ দিম আৰু সেই ঠিকাদাৰখিনিক যদি পইচাখিনি লাগে 15 কোটি টকা যদি লাগে আমি ৰাইজক ক'ম ৰাইজে পইচাটো উঠাই দিব কিন্তু পি পি কিটখিনি 50,000 পি পি কিট গণ্টি কৰি এটা এটাকৈ গণ্টি কৰি সেইখিনি ডিছপ'জ কৰিব লাগে কাৰণ আমাৰ সন্দেহ হয় সেই পি পি কিট বাহিৰত বিক্ৰী কৰিব পাৰে মন্ত্ৰীয়ে গম নোপোৱাকৈ কৰিব পাৰে কাৰণ গোটেই কাৰবাৰটো এন এছ এমৰ বিষয়া কৰ্মচাৰীয়ে কৰি আছে মন্ত্ৰীয়ে গমেই নাপায়
মন্ত্রীক বদনাম আনবলৈ সেই 50,000 পিপি কিটৰ যদি কোনোবাই বিক্রী কৰি ফেলায় যদি প্রাইভেট নার্সিং হোমত বা কোনোবাই যদি ব্যৱহাৰ কৰে কি হ'ব আজি ডক্টৰৰ গাত কোভিড লাগি আছে কোভিড হৈ আছে কি জানি সেই পিপি কিটে ব্যৱহাৰ কৰিছে মন্ত্রীয়ে গমেই নাপায় সেইকাৰণে আমি কৈছো যে প্ৰত্যেকটো পিপি কিট 50,000 পিপি কিট এটা এটা কৰি তাক জ্বলাই নষ্ট কৰিব লাগে আমি এইটো বিচাৰি আৰু যি ঠিকাদাৰ কেইজন যিকেইজন ঠিকাদাৰৰ পইচাৰে আনিছে সেই ঠিকাদাৰ কেইজনৰ নামকেইটা আমি ৰাজহুৱা কৰি দিম অসমৰ ৰাইজে সেই পিপি কিটৰ পইচাখিনি অসমৰ ৰাইজে উঠাই দিব অৱশ্যে হয় এইবাৰ যেতিয়া অসমৰ ৰাইজে পইচা দিব চেলফি উঠিব নাযায় মন্ত্ৰীৰ লগত সেইটো চিন্তা কৰিব নালাগে সৰু মন্ত্ৰীটো কালি অহা মন্ত্ৰী কামিনে ডাঙৰ মন্ত্ৰী হ'ব সৰু মন্ত্ৰী ফিস্কুলি কালি আহিছে সেইবিলাক নহয় ডাঙৰ মন্ত্ৰী কাৰণ কিয় সেই ডাঙৰ মন্ত্ৰীয়ে ইলেকশ্যনৰ সময়ত ডাঙৰ মন্ত্ৰীয়ে 10 লাখ টকা ধানুকাৰ পৰা ধাৰ লোৱা দেখাইছিলে আপোনাৰ হেৰিত ইলেকশ্যনৰ এফিডেভিটত দেখাইছিলে তাৰমানে কি ডাঙৰ মন্ত্ৰী ঘনিষ্ঠ হ'ব কিন্তু এতিয়া কথাটো হ'ল যে ঠিকাদাৰ ঠিকা থুকলিখিনি ডাঙৰ মন্ত্ৰীয়ে গোটেইখিনি জানে সেইখিনিত আমি ডাঙৰ মন্ত্ৰীক জগৰীয়া কৰিম কিন্তু বাকী কামখিনি ডাঙৰ মন্ত্ৰীয়ে গম নোপোৱাকৈ NSMৰ ঠিকাদাৰ বিষয়া আৰু কৰ্মচাৰীয়ে গোটেই চিণ্ডিকেটটো চলাই আছে সেই বিষয়া কৰ্মচাৰীৰ কাৰণে কোভিড বৰ্তমান এটা উৎসৱত পৰিণত হৈছে আৰু বাকী সাধাৰণ মানুহখিনিৰ কাৰণে ই এটা আতংক মুখ্যমন্ত্ৰীক আমি দুখনকৈ চিঠি দিছোঁ প্ৰথমখনৰ ৰিপ্লাই পোৱা নাই যোৱা দ্বিতীয়খন যোৱাকালিহে ওলাইছে আমাৰ বিশ্বাস মুখ্যমন্ত্ৰীয়ে বেলেগ কিবা কৰক নকৰক যিজন মুখ্যমন্ত্ৰীক আমি এটাই কথা ক'ম আপোনাৰ সেৱা লৈ থকা আঁঠুকাঢ়ি থকা এখন ফটো অসমৰ বিভিন্ন ঠাইত লগাইছিলে খ্ৰীষ্টান বস্তিত লগাইছিলে খানাপাৰাত লগাইছে অ'ত ত'ত বহুতত লগাইছে আৰু যোনে লগাইছে সেইজন হ'ল ৰাজীৱ বৰা সেই ৰাজীৱ বৰা আজি কেনেকৈ কাম পায় তাৰ লগতে আৰু এটা প্ৰশ্ন যে অৰবিন্দ কেজৰিৱালে দিল্লীৰ ক্ষেত্ৰত কৈছে যে মানুহ হস্পিটেললৈ দৌৰিব নালাগে কিন্তু তাৰ বিপৰীত ছবিখন কিন্তু অসমত দেখা গৈছে নহয় এতিয়া চাব সেইটো এটা ডাঙৰ কথা যে অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ যিটো পলিচি তেখেতে যিটো বাৰে বাৰে কৈ আছে যে ডাক্তৰৰ তাত যাব নালাগে কিয় কৈ আছে অৰবিন্দ কেজৰিৱালে এইটো কাৰণে কৈ আছে কাৰণ অৰবিন্দ কেজৰিৱালৰ লগত ৰাজীৱ বৰাৰ নিচিনা মানুহ কিকিৰ নিচিনা মানুহ ধানুকাৰ নিচিনা মানুহ মোহিত জাজদিয়াৰ নিচিনা মানুহ ৰাহুল জৈনৰ নিচিনা মানুহ নাই আৰু কেজৰিৱাল ডাঙৰীয়াৰ যিটো স্বাস্থ্য বিভাগ তাতে NSMৰ নিচিনা বিষয়া কৰ্মচাৰী নাই যাৰ কাৰণে তেখেতে কৈ আছে যে আপোনালোক ঘৰত হস্পিটেলত আহিব লাগিব ঘৰত নালাগে আৰু ইয়াতে হৈছে কেনেকুৱা এই মানুহখিনি চিণ্ডিকেট যোনে চলাই আছে তেওঁলোকক সন্তুষ্ট কৰিবলৈ কৰি আছে যে এতিয়াও সময় আছে সদায় এটা কথা কওঁ আমি জাতিৰ নামত পইচা নাখাব বেমাৰীৰ নামত পইচা নাখাব যি খালে খালে এতিয়াও সময় আছে আপোনালোকক শুভ বুদ্ধি উদয় হওক আৰু এই চিণ্ডিকেটটো বন্ধ কৰাৰ ব্যৱস্থা কৰক ডাঙৰীয়াক এইকেইদিনতে লগ কৰিম তেখেতে যেতিয়া প্ৰেছ কনফাৰেঞ্চ দি থাকে তেতিয়া আমি লগ কৰিম লগ কৰি আমি তেখেতক ব্যক্তিগতভাৱে আমি সুধিম যে 50,000 পিপি কিট ক'ত আছে আৰু সেই পিপি কিটখিনি আমাক দিয়ক আমি জ্বলাই দিওঁ আৰু লগতে সেইদিনাখন তেখেতৰ যিকেইজন ঠিকাদাৰৰ হতুৱাই পইচাৰে এইখিনি আনিছে সেই ঠিকাদাৰৰ নামখিনিও আমি আপোনালোকক জনাই দিম আৰু অসমৰ ৰাইজকো আমি জনাম যে এই ঠিকাদাৰখিনি পইচাখিনি ঘূৰাই দিব লাগে আমিতো ৰাজনীতি কৰা মানুহ নহয় আমিতো ৰাজনীতি নকৰোঁ আমিতো ৰাজনৈতিক সংগঠনো নহয় আমি ৰাজনীতি দলো খুলিব নাযাওঁ আমি ৰাজনীতিও কৰিব যাওঁ আমি খালি কৈছোঁ কি যে চিণ্ডিকেটটো বন্ধ কৰক চুপাৰী চিণ্ডিকেট কয়লাৰ চিণ্ডিকেট পাণৰ চিণ্ডিকেট যেনেকৈ চলি আছে তেনেকৈ NSMৰ বিষয়া কৰ্মচাৰী আৰু কেইজনমান ঠিকাদাৰে মিলি কোভিডৰ এটা চিণ্ডিকেট চলাই আছে